হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অনুৰাগ শৰ্মা, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টো বহুতে গুৰুত্বপূৰ্ণ হয়, কাৰণ অসম লোকসেৱা আয়োগ, আছাম পাব্লিক ছাৰ্ভিচ কমিশ্যন APSC ফালৰ পৰা কম্বাইন কম্পিটিটিভ মেইন এক্সামিনেশ্যন 2022 লিষ্ট অফ কেণ্ডিডেটছ হু হেভ ছাকচেছফুলি ছাবমিট এণ্ড পেইড এপ্লিকেশ্যন ফিজৰ লিষ্টখন আহিলে। তো ইয়াতে আপোনালোকে লিষ্টখনত আপোনালোকৰ নিজৰ নাম বিচাৰি ল'ব পাৰিব, কাৰণ আপোনালোকে PDF ৰিডাৰ যেতিয়া খুলিব ফাইলটো তাতে আপোনালোকৰ নিজৰ নাম চাৰ্চ কৰি ল'ব পাৰিব, বা ৰেণ্ডমলিও মানে মেনুৱেলিও আপোনালোকে চাই ল'ব পাৰিব নিজৰ নাম আছেনে নাই। কাৰণ ইয়াতে টোটেল লিষ্টখন যদি মই গোটেই লিষ্টখনৰ কথা কওঁ, তেতিয়াহ'লে 996 কেণ্ডিডেটছৰ এপ্লিকেশ্যন একচেপ্ট কৰিছে মেইনছ এক্সামিনেশ্যন দিবৰ কাৰণে, তেওঁলোকক এলাউ কৰিব। এই লিষ্টখনত যাৰ যাৰ নাম আছে তেওঁলোকৰে এডমিট কাৰ্ড আহিব, কাৰণ 996 ইয়াতে নাম আছে। কাৰণ আগতেতো আমি জনাত প্ৰিলিমছ ক্লিয়াৰ কৰা কেণ্ডিডেটছ আই থিংক 1048 মান আছিলে, মই যিমানখিনি মনত আছে, তো চিয়'ৰ নহয় পাহৰিলোঁ, কিন্তু মোৰ দেন 1000 আছিলে। এতিয়া ইয়াতে কিন্তু বহুতৰ নাম নাই, এৰাউণ্ড 50-60 মানৰ নাম ইয়াৰ পৰা নাইকিয়া আছে। তো তেওঁলোকৰ মেবি এপ্লিকেশ্যন ৰিজেক্ট হৈছে, মেবি ডিউ টু নন পে'মেণ্ট অফ এপ্লিকেশ্যন ফি বা কিবা কাৰণত কিবা ভুল হৈছে। তো আপোনালোকে এইটো চাই ল'ব। আৰু এডমিট কাৰ্ড, ই এডমিশ্যন চাৰ্টিফিকেট পৰহিলৈ ওলাব, 17 জুন 2023। তো 17 তাৰিখে আপোনালোকৰ ই এডমিশ্যন চাৰ্টিফিকেট আহি যাব মেইনৰ, তাতে আপোনালোকৰ এক্সাম চেণ্টাৰ থাকিব আৰু গোটেইখিনি ভেনু থাকিব আৰু গোটেইখিনি বস্তু তাতে ইনক্লুড হৈ থাকিব। বাকী ইমানেই আছিলে, মই জাষ্ট আপোনালোকক এইটো ইনফৰ্মেশ্যন দিবৰ কাৰণে ভিডিঅ'টো বনালোঁ। বাকী মেইনছ ৰিলেটেড বা APSC কম্বাইন কমিটি এক্সামছৰ অন্য ৰিলেটেড ভিডিঅ'চবোৰ ভিউ কৰিবৰ কাৰণে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে সকলো ধৰণৰ ইম্পৰ্টেণ্ট লিংকছসমূহ দিয়া আছে, তাতে গৈ আপোনালোকে ভিউ কৰি চাব পাৰিব। লগতে মোৰ আৰু এটা চেনেল আছে অসম আইকিউ বুলি, এই চেনেলটোৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে দিয়া আছে, আপোনালোকে সেইটো চেনেলো ছাবস্ক্ৰাইব কৰিব পাৰিব, যাতে ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু অলপ এক্সট্ৰা গাইডেন্স পাই যায়। বাকী মোৰ ভিডিঅ'চবোৰ চাই যদি ভাল পাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব। লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে, ডাউট থাকে, মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰে পৰা বিদায় ললোঁ। কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম, তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক। সকলোৱে অল দি বেষ্ট থাকিলে, মাইণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ, ভাৰত মাতা কি জয়, জয়াই অসম।